ৰঙালী বিহু উদ্যোগত 15 দিনীয়া কৰ্মশালা আৰম্ভ হৈছে আৰু আজিলৈ 6 দিন হৈছে। ভাল লাগিছে, আমাৰ কৰ্মশালাত 150কৈ অধিক ষ্টুডেণ্ট আহিছে আৰু আমি প্ৰতি বছৰে তেনেকৈ কৰোঁ, গতিকে ভাল লাগিছে ইমানখিনি সঁহাৰি পাইছোঁ ষ্টুডেণ্টৰ পৰা। আমাৰ ইয়াত ছোৱালীবিলাকক বিহু নৃত্য আৰু ল'ৰাবিলাকক ঢোল বাদন পেঁপা বাদন গোটেইখিনি শিকোৱা হৈছে। পোনপ্ৰথমে মই ৰঙালী বিহুৰ আহ্বায়ক খুব জনাইছোঁ সকলোকে নিউজ চেনেলবোৰক। আমাৰ বেটকুচি আঞ্চলিক ৰঙালী বিহুৰ উদ্যোগত 15 দিনীয়া কৰ্মশালা চলিছে। 2 তাৰিখৰ পৰা 15 তাৰিখলৈ হ'ব, তাৰমানে বৰ্তমান ষ্টুডেণ্ট আমাৰ প্ৰশিক্ষাৰ্থীসকল প্ৰায় 250ৰ ওচৰা উচৰি চলি হৈছে। তাৰমানে এইখিনি কি ক'লে ওচৰ গোটেই ন আপোনাৰ বেট বশিষ্ঠ, জালুকবাৰী, গড়চুক, লখৰা, খাওগুচি, জ্যোতিগুচি, আমাৰ বেটলেং গেট প্ৰায় আহিছে ল'ৰা ছোৱালী প্ৰায়। প্ৰশিক্ষণ বৰ্তমান ময়ে দি আছোঁ, মোৰ নামটো হ'ল প্ৰহ্লাদ দাস, মোৰ এছিষ্টেণ্ট আছে নুপু দাস, অনামিকা দাস আৰু মধুস্মিতা দাস। ঢোলত আছে আপোনাৰ জয়প্ৰকাশ কাকতি, পেপাৰত আছে আপোনাৰ বিজয় বড়ো। Study BSc Nursing and GNM at Saint Martha Institute of Nursing, Guwahati.